Press the bell icon on the YouTube app and never miss another update. Welcome to Tech Assam Pro. Hi friends, মই আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আমি কেনেকৈ এন্ড্ৰইড মোবাইলত দুনিয়া এনিমেশন ভিডিও বা কাৰ্টুন ভিডিও বনাব পাৰি তেনেহলে দেৰি কিয় বলক আমি স্টার্ট কৰো Press the bell icon on the YouTube app and never miss another update. Tech Assam Pro লৈ আৰু এবাৰ স্বাগতম জনাইছো বন্ধুসকল এতিয়া মই টেলাগামী এপছটো ওপেন কৰিম দেখিবলৈ পাইছে এই এপছটো ওপেন কৰিম এই এপছৰ সহায়ত আমি এনিমেশন ভিডিও বা কাৰ্টুন ভিডিও বনাব পাৰিম এতিয়া মই এপছটো ওপেন কৰিম আপোনালোকে প্ৰথমতে এনেকৈ পাব তো এতিয়া আমি ক্যাৰেক্টাৰ ল'ব লাগিব আমি মেল লম না ফিমেল লম তো আমি মেলে লম মতা মানুহ লম তো ইয়াতে আছে জেন্ডাৰত প্ৰেছ কৰিলে এটো মেল হ'ব ক্যাৰেক্টাৰটো মেল হ'ল তো এতিয়া আমাৰ বিভিন্ন শৰীৰৰ বিভিন্ন অংগ প্ৰত্যংগ সলাব পাৰি মানে পোছাকো সলাব পাৰিম এতিয়া মই আই চকুটো মানে চকুৰ কালাৰটো মানে অলপমান কৰি লম সলাই লম তো এতিয়া মই কোনটো দেও ইয়াৰ পৰা আপুনি যিকোনো এটা কালাৰ দিব পাৰিব চাব পাৰিব চকুৰ মনিটো মানে কালাৰটো চেঞ্জ হৈ আছে যেটো ভাল লাগে হেতু দিব মই এনে দিলো আপোনালোকে দিব আৰু তো ইয়াৰ পৰা আৰু বাছি ল'ব পাৰিব স্কিন টোন তো স্কিনৰ কালাৰ হ'ব মই বগাটোৱে লম তাৰ পিছত মোৰ হেডটো আৰু সৰু ডাঙৰ কৰিব পাৰিব ডাঙৰ বেছি ডাঙৰ হৈছে বেছি ডাঙৰ ভাল নালাগে এটো মানে আমাৰ জেনাৰেল মানুহৰ নিচিনা কিন্তু তাতকৈ অলপমান ডাঙৰ ল'ব লাগিব কিয়নো এটো কাৰ্টুন ভিডিও হয় মই এখিনি লম বন্ধু গল এতিয়া চুলি ল'ব পাৰিব এটা চুলিৰ কালাৰটো ল'ব পাৰিব তো কোনটো কালাৰ লাগে মই এটোই লম তো এতিয়া শার্ট টপটো বদলাব পাৰিব কালাৰটো তো কেনকো কালাৰ দিব চক খাই উঠছে বদলাব পাৰিব তো এতিয়া পেন্টটো বদলাব পাৰিব বটম কালাৰটো সেম কালাৰে লম এতিয়া জোতা বদলাব পাৰিব চেঞ্জ কৰিব পাৰিব কালাৰ এটোই ল তো এগুলা আমার হয়ে গেছে তো এতিয়া আমি কি কৰিম এতিয়া ব্যাকত প্ৰেছ কৰিম ব্যাকত প্ৰেছ কৰিলো এতিয়া ক্যাৰেক্টাৰত প্ৰেছ কৰিম এতিয়া আমাৰ ইমোশন মানে কোনটো লোকত আমাক লাগে খংগত নে হেপিত বা নরমালত যিকোনো মুড ল'ব পাৰিম এটো নরমাল মুডত আছে এতিয়া হ্যাপি মুডত আছে এতিয়া সেট মুডত সারপ্রাইজ মুডত খংগত আছে এতিয়া তো আৰু বিভিন্ন ধৰণৰ আছে আৰু আপোনালোকে লৈ ল'ব যেটো ভাল লাগে আপোনাৰ মই নরমাল মুডত লম ন্যাচারাল মুডত লম তো এতিয়া আপোনালোকে ব্যাকগ্ৰাউণ্ড চেঞ্জ কৰিব পাৰিব তো ইয়াৰ পৰা আপুনি কালাৰ কৰিব পাৰিব যদি আপুনি কালাৰ কৰে কালাৰ কৰিব পাৰিব কিন্তু আমি কালাৰ নকৰো এতিয়া আৰু মুছি দিব পাৰিব ব্ৰাছ আছে এতে আৰু কিলাৰত প্ৰেছ কৰিলে গোটাইখিনি যাব একলগে এতিয়া মই যদি আমি ইন্টাৰনেটৰ পৰা ডাউনলোড কৰিম ব্যাকগ্ৰাউণ্ডটো এতে প্ৰেছ কৰিব ফ্ৰীত তে লোডিং হ'ব লোডিং হোৱাৰ পিছত ব্যাকগ্ৰাউণ্ড আহি যাব তাৰ পৰা আপুনি ল'ব পাৰিব এটা চক ঘৰৰ ভিতৰত আছে আৰু আছে তলত
আপুনি যিকোনো এটা চুজ কৰি ল'ব আৰু ইয়াৰ পৰাও মানে ল'ব পাৰিব বেকগ্ৰাউণ্ড ৰোডত মানে সিটি আৰু যিকোনো বিভিন্ন জায়গাত ল'ব পাৰিব তো সিটিত হয় আহি গৈছে এইটো জংগলত হয় জংগল বা এটিত বাগিচাত হয় এইটো তো ইয়াৰ পৰা আপুনি যিকোনো এটা ল'ব পাৰিব তো এই যে লক কৰা আছে এইবোৰ কিন্তু আপুনি ইউজ কৰিব নোৱাৰিব কিয়নো এইবিলাক পইচা দিব লাগিব এইবিলাক ইউজ কৰিবলৈ হ'লে আপোনাৰ যদি পইচা আছে ইউজ কৰিব তো ইয়াৰ পৰা লাইব্ৰেৰীত যাব লাইব্ৰেৰীৰ পৰা আপোনাৰ গ্যালাৰীৰ ফটো দিব পাৰিব বা আপুনি ক্যামেৰা দি ফটো ল'ব পাৰিব তো মই এতিয়া গ্যালাৰীত যাম কাস্টম বেকগ্ৰাউণ্ড ল'ব পাৰিব তে গ্যালাৰী যিকোনো ফটো চুজ কৰিব মই এটা ফটো চুজ কৰোঁ মই এনে এটা ফটো চুজ কৰিলোঁ মই এটি লওঁ হৈ গৈছে এতিয়া বেকগ্ৰাউণ্ডত প্ৰেছ কৰিব ৰিছেট নহয় এইটো নহয় সৰি এতিয়া যদি আপুনি সৰু ডাঙৰ কৰিব বিচাৰে কৰিব পাৰিব যিটো আমাৰ ইমান ডাঙৰ নালাগে ইয়াৰ পৰা আপুনি এডজাষ্ট কৰি ল'ব চাবলৈ পাৰিছে এতিয়া যদি আপুনি ৰেকৰ্ডিং কৰিব বিচাৰে মানে আপুনি কোনটো কথা ক'ব কি কথা ক'ব তাৰমানে এনিমেশ্যন ভিডিঅ'টোত আপুনি কি কথা ক'ব সেইটো কিন্তু আপুনি ক'ব পাৰিব ইয়াৰ পৰা ৰেকৰ্ডিং কৰিব পাৰিব ইয়াৰ পৰা আপুনি ৰেকৰ্ডিং কৰিব পাৰিব ইয়াতে ৰেকৰ্ড বুলি আছে ৰেকৰ্ডত প্ৰেছ কৰিব প্ৰেছ কৰাৰ পিছত যিকোনো কিবা কিবি ক'ব আৰু ষ্টপত প্ৰেছ কৰিব এনালাইজ হৈ আছে ভয়েসটো ক'ব তো অলপমান অপেক্ষা কৰিব লাগিব ইয়াত এনালাইজ হোৱাতে অলপমান সময় লাগিব প্ৰেছ কৰাৰ পিছত যিকোনো কিবা কিবি ক'ব আৰু ষ্টপত প্ৰেছ কৰিব আপোনালোকে শুনা পাইছে কি ক'লা মই কৈ থাকাতে সেইটোৱে ৰেকৰ্ডিং হৈছে আৰু সেইটোৱে আপোনালোকক শুনালো তো বন্ধুসকল এনেকৈ আপুনি এনিমেশ্যন ভিডিঅ' বা কাৰ্টুন ভিডিঅ' বনাব পাৰে আপোনাৰ যদি আৰু ফিমেল বাছি ল'ব পাৰে ফিমেলো ল'ব পাৰিব আৰু ফিমেলৰ আৰু হেয়াৰ ষ্টাইল এইবিলাক বেলেগ আপুনি জাষ্ট এডজাষ্ট কৰি ল'ব তো বন্ধুসকল আপুনি এতিয়া কেনেকৈ সেইটো সেভ কৰিব তো বন্ধুসকল এতিয়া আমাৰ ইয়াতে শ্বেয়াৰ বুলি আছে শ্বেয়াৰত প্ৰেছ কৰিব শ্বেয়াৰত প্ৰেছ কৰাৰ পিছত আপুনি ইয়াতে চাৰিটা অপশ্যন পাব এতিয়া আমাৰ সেভত প্ৰেছ কৰিব লাগিব সেভ এতিয়া আমাৰ ভিডিঅ'টো সেভ হৈ যাব তো বন্ধুসকল যদি মোৰ এই ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ চেনেললৈ নতুন আহিছে তেনেহ'লে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনত প্ৰেছ কৰিব যাতে মোৰ লেটেষ্ট ভিডিঅ'সমূহ আপোনাৰ ওচৰলৈ সোনকালে যাব পাৰে বন্ধুসকল আপোনালোকে চালে আমি কেনেকৈ এনিমেশ্যন ভিডিঅ' বা কাৰ্টুন ভিডিঅ' বনাব পাৰিম তো বন্ধুসকল আজি এইখিনিতেই ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ থেংক ইউ